হাই হেল্ল' নমস্কাৰ। আজি কেননৰ লেন্স আনবক্সিং কৰিবলৈ লৈ আনিছোঁ। কেনন 300 লেন্স 300 লেন্স 300 mm 75 to 300 mm জুম হয় লেন্স। আৰু এয়া ফকাছটো হ'ল এইটো কেনন দিছে UF 75 × 300 মিটাৰ আৰু এপেচাৰটো হ'ল 4-5.6 আৰু এইবিলাক আইমিয়া নাম্বাৰ। ইয়াৰ কেননৰ প্ৰাইচটো আপোনালোকক দেখাম। কেনন 300 লেন্স টো ইয়াৰ প্ৰাইচটো এনেই আপোনালোকে অনলাইন 12,000 14,000 এনেকৈ থাকে। ফ্লিপকাৰ্টত চাব এখন লেন্স কেননৰ আপোনালোকে বৰ্তমান 10,000 9,500 সেনেকুৱা ভিতৰত পাই যাব লেন্স। এখন কোৱালিটিটো ঠিকে আছে, আপোনালোকক কোৱালিটি ফটো দেখাম এখন লেন্সৰ। তাকে আপোনালোকক আনবক্সিং কৰিছোঁ। ইয়াৰ লগত এইটো আহিছে, এইটো চেফটিত আহে। এইখন এনেকৈ খুলি এখন ছাইডত থৈ দিছোঁ আৰু এইখন লেন্স এইফালে এইটো চেফটিত আহে। দেখিছে, এইখনে লেন্স দেখিছে। আগফালে কেনন বুলি লিখা থাকিব আৰু বেকফালেও কেনন। আৰু এখন অটো লেন্স আৰু মেনুৱেলো হয়। এইটো আপোনাৰ অটো ছুইচ আৰু মেনুৱেল ছুইচ। আপুনি ওপৰলৈ কৰিলে এইটো হৈ গ'লে অটো হৈ গ'ল, আৰু তললৈ কৰিলে এইটো মেনুৱেল হ'লে আপোনাৰ এই বস্তুটোৱে আপোনাৰ ফ'কাছ কৰিব লাগিব, আৰু অটো কৰিলে অটো ফ'কাছ মানে নিজে মেচিনতে ফ'কাছ কৰিব কেমেৰা ফটো মাৰিলে। আৰু আপোনাৰ দীঘলটো দেখুৱাই দিছোঁ, এইটো কিমান দীঘল হয়। এইটো ইমান দীঘল হয়, এইটো লেন্সখন ইমানটো দীঘল। আপোনালোকে ল'ব, এখন কোৱালিটি ভাল আছে। এইটো বেক চাইডটো খুলিলে এইটো চিষ্টেমত থাকে। এইবিলাক পইণ্টবোৰ এইখিনি কানেকশ্যন পইণ্টটো কেমেৰাৰ লগত কানেকশ্যন থাকে। আৰু এখন আগফালে এখন খুলি দিলে বৰ্তমান এনেকুৱা দেখিব লেন্সখন। কোৱালিটি কিবা আহিছে না, আপোনালোকে কেনেকুৱা কি দেখি যায়। তাকে এইখনে লেন্স ফুল জুম হয় 300 মিটাৰ, কোৱালিটিটো ভালেই। তাকে আজি ভিডিঅ'টো দেখালোঁ। ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰিব। জয় আই অসম, বন্দে মাতৰম, জয় হিন্দ।